হাই নমস্কাৰ সকলোকে স্বাগতম জনাইছো ৰিংকি দৈমাৰি মাই লাইফ চেনেলটোলৈ সকলোকে মোৰ ফালৰ পৰা আপোনালোকক সকলোকে মৰম যাচিলোঁ তো আজি হৈছে আজি একো নাই বাৰু তো আজি ল'ৰাক লৈ যাম অংগনবাদী স্কুলত হয়নে আজি ল'ৰাটোক লৈ যাম অংগনবাদী স্কুলত তো আজিৰ পৰা প্ৰথম মানে যাব মোৰ ল'ৰাই স্কুলত মানে অংগনবাদী স্কুলত তো ল'ৰাই 3.5 বছৰ হৈ গ'ল তো আজিৰ পৰা মানে লৈ যাম বুলি ভাবিছোঁ ল'ৰাটো স্কুলত আজি হৈছে অক্টোবৰৰ 21 তাৰিখ শুকুৰবাৰ হয় আজি তো আজিৰ পৰা আৰম্ভণি মোৰ ল'ৰাটো স্কুলত লৈ যোৱা তো তুমি পঢ়িবা নাই স্কুলত পঢ়িবা পঢ়িম বুলি কোৱা মানে তাই বড়ো ভাষা বেছি কয় যে সেইটোৰ কাৰণে মানে এছামিজ মানে অলপ নোখোজে তো তাই কৈছে বোলে আজিৰ পৰা মানে পঢ়িব বুলি পঢ়িবা না আজিৰ পৰা মানে সি বুজি পায় কিন্তু ক'ব নাজানে ক'ব জানিলেও মানে বেলেগ হৈ যায় আৰু ভাষাটো সেইকাৰণে লাজ পায় ক'বলৈ তো আজিৰ পৰা ল'ৰাক লৈ যাম স্কুলত ল'ৰাক যোৱাকালি যোৱাকালিও গৈছিলোঁ আমি অংগনবাদীত কিন্তু পঢ়িব যোৱা নাছিলোঁ যোৱাকালি মানে অংগনবাদীৰ বাইদেউ মানে এখন বেগ ল'বৰ কাৰণে মাতিছিলে তো আজিৰ পৰা যাব পঢ়িবলৈ তো বেগ দিছে তাৰপিছত টিফিন বাকচ দিছে এয়া টিফিন যাম আমি নাৰাজা তো এতিয়ালৈকে স্কুলৰ ড্ৰেছ দিয়া নাই যিহেতু আজিৰ পৰা স্কুলত যাব তো স্কুলৰ ড্ৰেছ কেতিয়া আহি পায় সেইটো মই সোধা নাই অংগনবাদী বাইদেউক কেতিয়া দিব স্কুলৰ ড্ৰেছ সেইটো নাজানো তো আজিৰ পৰা ল'ৰাই স্কুলত যাব মানে এনেকুৱা ড্ৰেছতে যাব আৰু একো নাই স্কুলৰ ড্ৰেছ তেওঁলোকে পাব না নাই নাজানো তো এনেই মানে এনেকুৱা ড্ৰেছ এতিয়া ঘৰত পিন্ধি থকা ড্ৰেছটোকে লৈ যাম স্কুলত তো ফাইনেলি আজিৰ পৰা মোৰ ল'ৰা স্কুলত যাব আজি হৈছে অক্টোবৰৰ 21 তাৰিখ শুকুৰবাৰ তো ঠিক আছে তেতিয়াহ'লে ব'লক মোৰ লগত চেণ্ডেল খুলে ভাই ৰজে নং ফরাইগন পুরো ফরনে ফরাইলো খোজকাঢ়ি খোজকাঢ়ি গৈ আছে বেগ লৈ আমি আহিলোঁ অংগনবাদী স্কুলৰ পৰা ছুটি হ'ল এতিয়া তাৰপিছত মনত আছে চাউল তাতে চাউল দিছে আৰু তাৰমানে নামত মানে যিহেতু চাউল পায় আপোনালোকে জানে অংগনবাদী পৰা চাউলে পালোঁ তাৰপিছত পঢ়া হৈ গ'ল তো এতিয়া গৈ আছোঁ ঘৰলৈ এয়া ল'ৰাই কিমান মানে ফূৰ্তি কৰে মানে খোজকাঢ়ি খোজকাঢ়ি গৈ আছে এয়া এয়া আজি মানে প্ৰথম স্কুলত মানে ভৰি দিছে আৰু বেগ লৈ তো সেইবাবে মানে ভাবিলোঁ ভিডিঅ'খিনি কৰি থওঁ যেন পিছত ডাঙৰ হোৱাৰ পিছত তাই নিজৰ মানে নিজৰ কিবাটো নিজে দেখা পায় সৰুত কেনেকুৱা আছিলে তো সেইবাবে স্মৃতি ৰৈ যোৱা যেন ভিডিঅ'টো বনাই থ'লোঁ আৰু লগতে আপোনালোককো দেখালোঁ চাই থাকক আৰু ভিডিঅ'টো শেষলৈকে
দিনটোত আকৌ কি কৰোঁ কি নকৰোঁ দেখাবলৈ চেষ্টা কৰিম। এতিয়ালৈকে অকণমান সময় ৱেইট কৰা আৰু কি কৰোঁ চাই লওঁ। আকৌ আজি আজি কাছি ওলাইছোঁ, আজি যাম মন্দিৰত, মানে মনসা মানসা আছিলে তো সেইটো কাৰণে ভাবিছোঁ আজি প্ৰসাদ দিব যাম বুলি। ৰাতিপুৱা মানে যোৱাকালি আকৌ মানে ভিডিঅ'টি মানে বনাই নহ'ল আৰু, আজি ৰাতিপুৱা এতিয়া বনালোঁ মন্দিৰত যাওঁ আজি ভাবি যাবলৈ আমাৰ আমাৰ মানে আমাৰ ঠাইৰ মানে মন্দিৰটো আপোনালোকক দেখাই দিওঁ। তো ল'ৰা আৰু মই যাওঁ, ছোৱালীজনী স্কুলত গৈছে, স্কুল খতি কৰিব নোৱাৰি, ল'ৰাটোকো অংগনবাড়ীত নিব লাগিছিল, কিন্তু যিহেতু আজি মন্দিৰত যাম বুলি ভাবিলোঁ তো সেইকাৰণে মন্দিৰত যাই আহোঁ আজি, আৰু অংগনবাড়ী স্কুলত যোৱা নাহোঁ আৰু। ল'ৰাটোৰে ল'ৰাটোৰ নামতে মানে বৰ্ষা দিম বুলি কৈ থকা আছিলে, তো সেইটো কাৰণে আজি ভিডিঅ'টো তেতিয়াহ'লে আহে। তাৰপিছত প্ৰসাদ ভাগ ল'লোঁ, তাতে মানে ভাগ পাতি কেনে বিক্ৰী কৰে তো ল'লোঁ গতিকে। তাৰপিছত এয়া লগা তো এইবাৰ পৰিহাত থৈ ল'ব লাগিব প্ৰথমে। আপোনালোকেতো জানে মন্দিৰত সোমোৱাৰ আগতে পৰিহাত থৈ ল'ব লাগে, তো এইবাৰ পৰিহাত থৈ লওঁ। এয়া আহি পালোহি মন্দিৰত, এয়া তো চাকি গছা ইয়াতে লগাই ল'ব লাগিব, তাৰপিছত প্ৰসাদখিনি মানে তাতে মন্দিৰত দিব লাগিব ভিতৰত। এতিয়া এতিয়া চাকিখিনি লগাই লওঁ আগতে। এতিয়া প্ৰসাদ দিয়া হৈ গ'ল, চাকি লগোৱা হৈ গ'ল, তো এতিয়া মানে মন্দিৰখনত মানে তিনিটা মানে কৰিব লাগে নেকি, তো কৰি আছোঁ। তাৰপিছত আকৌ মানে প্ৰসাদ ইয়াৰ পৰা দিয়া হয় তো প্ৰসাদটো লৈ কেনে আকৌ মানে ঘৰলৈ যাম, তো চাই থাকক আৰু। এতিয়া বেটাই খাইছে কেক, ভাল খাবলৈ দেউতাই কেক খাইছে, তাৰপিছত ময়ো কিবা কিবি অৰ্ডাৰ দিছোঁ, তো দেখাই আছোঁ ফিলফিলি গ'লহি
পিলপিলিৰ পৰা ওলালো এতিয়া ঘৰৰ আমাৰ ঘৰৰ ৰাস্তা এইপিনে পৰা আহিলোঁ তো গৈ যাওঁ এতিয়া ঘৰলৈ এয়া তো মানে বনবাসী মন্দিৰৰ পৰা মানে আজি শনিবাৰ বজাৰ আছিলে তো বজাৰত গ'লোঁ বজাৰত কিবাকিবি ল'ব লগা আছিলে আৰু অকণমান ঘৰৰ বজাৰ ল'লোঁ তো এতিয়া আহি পালোঁ ঘৰলৈ মানে আহি পোৱা নাই আমাৰ ঘৰত যোৱা মানে ৰাস্তাটো পালোঁ আৰু তো গৈ আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি পিলপিলি লগত আহিলোঁ পিলপিলি গ'ল তো আজি দিনটো ভিডিঅ'টো এনেকুৱাই আছিলে তো ভিডিঅ'টো যদি চাই ভাল ভাল লাগে আপোনালোকক লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব তো ঠিক আছে তেতিয়াহ'লে আজিলৈ এইখিনিতে বাই।